এই ভিডিওটো এইটো কাৰণে বনাইছো কাৰণ বহুতে মোক কমেন্টত সুধি আছিলে যে আপুনিটো কৈছিলে যে মই ফ্ৰীত পঢ়াম সদায় ইউটিউবত, কিন্তু কেমেষ্ট্ৰিৰ কাৰণে কিয় পেইড ক্লাছ উলিয়াইছে। তো তাৰ ৰিজনটো মই আজি জনাই আছো, ঠিক আছে। ময়ো ফ্ৰীতে পঢ়াই আছিলোঁ ইমান দিনে আৰু আগলৈও ফ্ৰীতে পঢ়াই যাম বুলি ভাবিছিলোঁ, কিন্তু মই কেমেষ্ট্ৰিৰ কাৰণে কিয় পেইড ক্লাছ উলিয়াইছো তোমালোকে এই ভিডিঅ'টোত গম পাবা। মই দেৰি নকৰি জাষ্ট টপিকটো কৈ দিওঁ। চোৱা, ইয়াত মই এটা এনালিটিক্স শ্বেয়াৰ কৰিম তোমালোকৰ লগত। ইয়াতে ভিডিঅ' এনালাইটিক্স হয়। মই লাষ্ট তোমালোকক ক্লাছ 11ৰ ফিজিক্স পঢ়াই আছোঁ, ঠিক আছে। 11ৰ ফিজিক্স মই চিৰিয়েলি পঢ়াই গৈ আছোঁ, চেপ্টাৰ 4। এইটো চেপ্টাৰ 4 পালোগৈ মই ভেক্টৰ। আৰু মোৰ নিচিনাকৈ ইমান ডিটেইলছত ইউটিউবত কোনেও পঢ়োৱা নাই। তোমালোকে চেপ্টাৰ 3টো চাব পাৰা। মই মোশ্যন ইন এ ষ্ট্ৰেট লাইন গোটেই চেপ্টাৰটো কেনেকৈ পঢ়াইছোঁ তোমালোকক, মই NCERT এটা এটা বস্তু পঢ়াই দিছোঁ, এণ্ট্ৰেঞ্চত JEE অহা কুৱেশ্যন এক্সট্ৰাকৈ, নীটত অহা কুৱেশ্যন এক্সট্ৰাকৈ কৰাই দিছোঁ, SLR কুৱেশ্যন চব কৰাই দিছোঁ। তাৰপিছত মই এতিয়া ভেক্টৰটো পঢ়াই আছোঁ, ঠিক আছে। এতিয়া চোৱা, ভেক্টৰত মোৰ ভিউ মানে ভিডিঅ'টোত টোটেল ভিউ কিমান, 465 মানিছোঁ, 465 মানুহে চাইছে। কিন্তু টোটেল কিমানজন মানুহে মানে কিমান টাইম চাইছে যদি মই চাওঁ, ইয়াতে ৱাচ টাইমটো লিখা আছে 12 আৱাৰ, 12 পইণ্ট সামথিং আছে, এইটো দেখা নাই, 12 আৱাৰ বুলি ধৰি ল'লোঁ, ঠিক আছে। মানে আমাৰ গোটেই ভিডিঅ'টো টোটেল 12 ঘণ্টা চাইছে সব ষ্টুডেণ্টে মিলাই পেলাই। এতিয়া মই এইটো কিয় এনালিটিকটো মই দেখাইছো তোমালোকক, মই জনাই আছো, ঠিক আছে। টোটেল চাইছে কিমান টাইমটো, 12 ঘণ্টা, 12 ঘণ্টা, 12 আৱাৰ। 12 ঘণ্টাটো যদি মই মিনিটত লিখো কিমান হ'ব চোৱাচোন তোমালোকে কেলকুলেটৰত, 12 × 60 720 মিনিট। আৰু ভিডিঅ'টো টোটেল লেংথ কিমান, 37.42, আমি 37 মিনিট ধৰিলোঁ। গতিকে ভিডিঅ'টো কেইজন ষ্টুডেণ্টে পুৰা কমপ্লিট চাইছে কেনেকৈ উলিয়াম, টোটেল 37 মিনিট আৰু মুঠ চাইছে 720 মিনিট। গতিকে 37ৰে যদি 720ক হৰণ কৰি দিওঁ আমাৰ ওলাব 19.45, মই ধৰি ল'লোঁ 20, ঠিক আছে। গতিকে 20টো কি হয়, মানে টোটেল 20জন ষ্টুডেণ্ট এনেকুৱা আছে, 20জন ষ্টুডেণ্ট এনেকুৱা আছে যোনে এই ভিডিঅ'টো ভালকৈ কমপ্লিট চাইছে। এতিয়া মোৰ হোৱাটছএপ গ্ৰুপটো তোমালোকে যদি চোৱা, ক্লাছ 11ৰ যোনটো হোৱাটছএপ গ্ৰুপ হয়, ক্লাছ 11ৰ যোনটো হোৱাটছএপ গ্ৰুপ, তাতে 500ৰ ওপৰত ষ্টুডেণ্ট আছে। ছায়েন্সৰ গ্ৰুপটোত 500ৰ ওপৰত ষ্টুডেণ্ট আছে আৰু মুঠ তাৰ ভিতৰত মাত্ৰ 20জন ষ্টুডেণ্টেহে এই ভিডিঅ'টো চাইছে ভেক্টৰৰ। এতিয়া এটা ভিডিঅ'টো 37 মিনিট হৈছে, ঠিক আছে, টোটেল টাইম 37 মিনিট। কিন্তু সেই ভিডিঅ'টো বনাওঁতে মোৰ কষ্ট কিমান জড়িত হৈ আছে জানেনে, 2-3 ঘণ্টা, মিনিমাম 2 ঘণ্টা সেইটো কষ্ট জড়িত হয় ভিডিঅ' এটা বনাওঁতে। কাৰণ তাৰ কাৰণে মই PPT বনাব লাগে, তাৰ কাৰণে মই NCERT বুকৰ পৰা এটা এটা মানে লাইন পঢ়ি পেলাই কোনটো লাইন তোমালোকক মই ইয়াত দাঙি ধৰিম সেইটো চাব লাগে। তাৰোপৰি মই JEE নীটৰ কিতাপ কিনি লৈছোঁ, MCQ কিতাপ, কিতাপবিলাক পঢ়ি তাৰ পৰা ভাবোঁ যে এইটো কুৱেশ্যন ভাল, এইটো কুৱেশ্যন চবক দিওঁ, এনেকুৱা কুৱেশ্যনবিলাক ৰিপিট হৈ থাকে, সেইখিনি এনালাইজ কৰিব লাগে। গতিকে এটা ভিডিঅ' তোমালোকক লাগিব পাৰে যে এইটো 30 মিনিটৰ ভিডিঅ' হয়, কিন্তু সেইটোৰ আঁৰত 2-3 ঘণ্টা কষ্ট জড়িত হৈ আছে। এতিয়া মই ইমানখিনি কথা কিয় ক'লোঁ, কাৰণ মই ইমান দিনে বস্তুবোৰ সদায় ফ্ৰীত দি আহিছোঁ ইউটিউবত, ঠিক আছে। ক্লাছ 10লৈকে ভিডিঅ' দিয়াটো ইমান মানে টান কাম নহয়, মই নিজে সেইটো বিশ্বাস কৰোঁ। ক্লাছ 10লৈকে যিবিলাক ভিডিঅ' দিয়া হয় মেথছ ছায়েন্স, ইমান টান কাম নহয়, জাষ্ট কিতাপখন পঢ়ি অকণমান এটা চেপ্টাৰ উঠাই দিলেই হ'ল। কিন্তু 11-12ত ন ভিডিঅ' বনোৱাটো অলপ টান আছে, কাৰণ ফাৰ্ষ্ট কথা বহুতে নাজানে ভিডিঅ' বনাবলৈ 11-12ত, অসমীয়াত, অসমৰ কথা কৈছোঁ অসমীয়াত। আৰু মই আগতেও কৈছোঁ তোমালোকক, সেনেকুৱা কিছু টিচাৰকে ফ'ল' কৰা যোনে নিজে ভাল ৰিজাল্ট কৰি আহিছে বা নিজে সেই এক্সামটো কোৱালিফাই কৰি আহিছে। মোক কেতিয়াও নীটৰ কাৰণে মই ফ'ল' কৰিব পৰা নাই, কাৰণ মই নীট এক্সাম আজিলৈকে দিও পোৱা নাই। কিন্তু JEE কাৰণে মোক ফ'ল' কৰিব পাৰে, কাৰণ মই নিজে কোৱালিফাই কৰিছোঁ। ঠিক তেনেকৈ কথাবোৰ এনেকুৱা হয়, কাৰণ আমি জানো কেনেকৈ কোৱালিফাই কৰিব লাগে। এতিয়া মই এই 30 মিনিটৰ ভিডিঅ'টো বনাওঁতে 2-3 ঘণ্টা সময় কষ্ট হয় আৰু মাত্ৰ 20জন ষ্টুডেণ্টেহে কমপ্লিট ভিডিঅ'টো চাইছে, কমপ্লিট। গতিকে মই নিজে এটা বস্তু এনালাইজ কৰিলোঁ, মই ইমান কষ্ট কৰি ভিডিঅ' দি আছোঁ, কোনোতো একো চিৰিয়াছলিয়ে লোৱা নাই। আগৰ ভিডিঅ'কেইটাও একেই, আগৰ ভিডিঅ'কেইটা এনালাইজটো কৰি সেনেকৈ ল'ব, 20ৰ পৰা 25জন ষ্টুডেণ্টে চিৰিয়াছলি ভিডিঅ'বিলাক চায়। আৰু মোৰ হোৱাটছএপ গ্ৰুপটোতে মোৰ 500+ ষ্টুডেণ্ট আছে। তো তেতিয়া মই ভাবিলোঁ, ফাৰ্ষ্ট মই এদিনত দুটা কথা মনত আহিছিলে, মই লাষ্ট দেওবাৰে সেই
ভিডিঅ'টো দিছিলোঁ যে মই পেইড ক্লাছ উলিয়াম, তেতিয়া মোৰ দুটা কথা মনত আহিছে, হয়তো মই ইউটিউবত পঢ়োৱা বন্ধ কৰি দিওঁ, ইলেভেন টুৱেলভ ক্লাছ টেনলৈকে পঢ়াম। মই এইটো ভাবিছিলোঁ যে ক্লাছ টেনলৈকে পঢ়াম, ইলেভেন টুৱেলভ আৰু নপঢ়াওঁ, আৰু কাৰণ ইমান কষ্ট কৰি লাভেই নাই। টুৱেলভৰ অলৰেডি মই ভিডিঅ' দিয়া কমাই দিছোঁ, কাৰণ টুৱেলভৰ ষ্টুডেণ্টে নাচায়, কি দৰকাৰ দি থাকিবলৈ এনেই। তাতকৈ ভাল মই সেইটো টাইমত নাইনৰ ভিডিঅ' বনাই ল'ম, কম কষ্টতে হৈ যাব, নাইন টেনৰ ভিডিঅ' বনাই ল'ম। গতিকে আৰু ঠিক তেনেকৈ ইলেভেনৰ কথাও ভাবিলোঁ যে মই ফিজিক্সটো নপঢ়াওঁ আৰু মেথছো নপঢ়াওঁ, কাৰণ কোনো নাচায়, চবৰে হয়তো বেলেগত টিউশ্যন থাকে বা বেলেগ ভাল ভাল টিচাৰে পঢ়াই চবকে, গতিকে মই পঢ়াইনো কি লাভ। কেতিয়াবা মাজে মাজে মটিভেশ্যনৰ ভিডিঅ' দুটামান দি থাকিম, কেনেকৈ পঢ়িব লাগে, সেইটো লাগিলে সেইটো নাচালে সেইটোও বন্ধ কৰি দিম। তো সেইটো ভাবি মই সেইদিনা লাইভ আহিছিলোঁ দেওবাৰে, তাত মই সুধিছিলোঁ বহুত কথা, সেইদিনা মই জনোৱা নাছিলোঁ কাকো এইবোৰ কথা। তেতিয়া বহুতে মানে ইণ্টাৰেষ্টেড আছিলে হা কেমেষ্ট্ৰি পঢ়িবলৈ, আৰু মই মোক পাৰ্চনেলিও বহুতে মেছেজ কৰিছিলে যে আমি কেমেষ্ট্ৰি পঢ়িব বিচাৰোঁ, বহুত বহুত কেইজন ভাল ভাল ষ্টুডেণ্টে মেছেজ কৰিছে। তেতিয়া মই ভাবিলোঁ যদি মই এইটো বস্তু ইউটিউবতে দিওঁ কেমেষ্ট্ৰিটো, কাৰণ কেমেষ্ট্ৰি মই নিজে মানিছোঁ কেমেষ্ট্ৰিত মই 98 পাইছিলোঁ, কিন্তু এতিয়া বহুত কথা পাহৰি গ'লোঁ কেমেষ্ট্ৰি, গতিকে মই নিজেও অলপ চলপ আকৌ পঢ়িব লাগিব। গতিকে মই ভাবিলোঁ ইউটিউবত দি কি লাভ, কাৰণ অলৰেডি এনেও দেখিলোঁ যে মাত্ৰ 20 ষ্টুডেণ্টে ছিৰিয়াছলি ফ'ল' কৰে। মই এতিয়া যোনটো মই কোৰ্চ উলিয়াইছোঁ সেই কোৰ্চটোতে 30 ষ্টুডেণ্টে এতিয়ালৈকে গোট খালে, ইউটিউবত দিলে মাত্ৰ 20 চায়, গতিকে লাভ কি। মোৰ নিজৰ এটা ছেটিছফেকশ্যন হ'ব লাগিব যে ইমানখিনি ষ্টুডেণ্টে ভালকৈ চাইছে, তেতিয়াহে মই ইউটিউবত ফ্ৰীত দিব পাৰিম। সেইটো কাৰণে মই ভাবি পেইড ক্লাছ উলিয়াইছোঁ, কাৰণ যিকেইজন ছিৰিয়াছ ষ্টুডেণ্টে চাই এটলিষ্ট সিহঁতে ছিৰিয়াছলি চাব পেইড ক্লাছটোতে, এনেই ইউটিউবত ফ্ৰীত দি একো লাভ নাই, কাৰণ কোনেও ছিৰিয়াছলি নলয়। সেইভাবেই মই ফ্ৰী ক্লাছটো উলিয়াইছিলোঁ, ঠিক আছে। আৰু মই এতিয়াও কৈছোঁ মোক পইচাৰ কোনো দৰকাৰ নাই, কিন্তু এটলিষ্ট কিবা এটা পইচা দিলে মানুহৰ পঢ়াত মনটো বহি থাকে যে আমি কিবা এটা পইচা খৰচ কৰিছোঁ, আমি ভালদৰে পঢ়িব লাগে। ইউটিউবত দিলে তোমালোকে ভাবা আজি পঢ়িম, কাইলৈ পঢ়িম, কাইলৈ পঢ়িম, সেনেকৈ থাকি থাকি গুচি যায়, কাৰণ তোমালোকে একো পইচাও দিয়া নাই তাৰ কাৰণে। আৰু চোৱা, আৰু ছেকেণ্ড কথাটো হৈছে, মই সেইদিনাও কৈছিলোঁ 1200 টকা কোৰ্চটো হ'ব 7 মাহ, যদি তোমালোকে 1200 টকা 7 মাহে ডিভাইড কৰা 200 টকাতকৈও কম আহিব, ঠিক আছে। মাহে মানে তোমালোকে 200 টকাও দিব নালাগে, তাতকৈও কম। তোমালোকৰ জিঅ'ৰ ৰিচাৰ্জটো 199 হয়, আজিকালি 199টো নহয়, 239 হ'ল, তাতকৈও কম দিব লাগে। আৰু মাহে 200 টকাতকৈ কমত যদি তোমালোকক কেমেষ্ট্ৰি পঢ়াই আছে কোনোবাই, তাকো লাইভ ক্লাছ, তাকো কোৱালিফাইড টিচাৰ হয়, নিজে ভাল মাৰ্কছ পাই আহিছে কেমেষ্ট্ৰিত, গতিকে তাতনো কি বেয়া কথা হৈ গ'ল। সেইখিনি কথা ক'বৰ কাৰণে ভিডিঅ'টো বনাইছিলোঁ। এতিয়া কেমেষ্ট্ৰি ক্লাছটোৰ ওপৰত অলপমান কথা ক'ম, যোনে মানে জইন হ'ব বিচাৰে, এতিয়ালৈকে জইন হোৱা নাই, দুটামান কথা কৈ দিম, ভিডিঅ'টো চাই ল'ব পাৰে, আৰু যাৰ জইন হ'ব মন নাই এখেতেই ভিডিঅ'টো কাটি দিলে হ'ল। চ' এতিয়া মই আপোনালোক তোমালোকক জনাম যে কেমেষ্ট্ৰি ক্লাছটোৰ বিষয়ে বহুতে আৰু ডিটেইলছত সুধি আছিলে, গতিকে মই দুটা আৰু দুটামান ইনফৰমেশ্যন দি দিম ক্লাছটোৰ বিষয়ে। লাষ্ট ভিডিঅ'টোতো মই দিছিলোঁ, হ'লেও আকৌ এবাৰ কৈ দিওঁ, চোৱা বেছি মানে দীঘলীয়া কৰি নাথাকোঁ, কৈ দিওঁ। ক্লাছটো 15 জুলাইৰ পৰা মই ষ্টাৰ্ট কৰাৰ কথা ভাবিছোঁ। চবৰে যিবিলাক কমন ডাউট ক্লাছটোক লৈ মোক মেছেজত সুধি আছে, কৈ দিছোঁ 15 জুলাইৰ পৰা আৰম্ভ কৰাৰ কথা ভাবিছোঁ, যদি একো বাধা বিঘিনি নাহে মাজত। 15 জুলাই কিন্তু ছেটাৰডে হৈ গ'ল, ঠিক আছে। সেইটো সপ্তাহ মই ছেটাৰডে চানডে পঢ়াই দিম, মানে যোনটো 15 জুলাই তাৰপিছত 16 জুলাই পঢ়াই দিম। এনেই মই টিউজডে আৰু ৱেডনেছডে এই দুটা দিনেই মই পঢ়াম বুলি ভাবিছোঁ, ঠিক আছে। মানে 15 জুলাই ছেটাৰডে হৈ গ'ল কাৰণে ছেটাৰডে চানডে এই দুদিন পঢ়াই দিম, কাৰণ যিমান জল্দি পাৰি কোৰ্চ ষ্টাৰ্ট কৰিব লাগে। এনেই মই টিউজডে আৰু ৱেডনেছডে কৰাৰ কথা ভাবিছোঁ, কিন্তু তাৰ লগত এটা কণ্ডিশ্যন আছে যে চবৰে সুবিধা হ'ব লাগিব, চবৰে সুবিধা হ'ব লাগিব। মানে যোন যিসকল ষ্টুডেণ্টে মোৰ ক্লাছটোত জইন হয়, গ্ৰুপত জইন হয়, মানে এটা পে'মেণ্ট কৰি পেলাই ক্লাছটোত জইন হ'বা, চবেই সুবিধা হোৱাকৈ মই ক্লাছটো কৰিম। কাৰোবাৰ হয়তো মানে মঙলবাৰে কিবা থাকিবও পাৰে, সেইটো টাইমত মই একো নাই, চবৰে লগত ডিছকাছ কৰি এটা টাইম ফ্ৰেম মই ডিচাইড কৰিম যে মঙল বুধবাৰ নহ'লেও বুধ বৃহস্পতিবাৰ, সেইটো আমি এই 15 জুলাই দিনা আমি ডিছকাছ কৰিম, ঠিক আছে। 15 জুলাই দিনা আমি ক্লাছৰ টাইমিংটো ডিছকাছ কৰিম ভালকৈ। এনেই মই এইটো কৰিম বুলি ভাবিছোঁ, কিন্তু কাৰোবাৰ যদি কিবা অসুবিধা হয় আমি 15 জুলাইৰ দিনা ফাৰ্ষ্ট ক্লাছটোত আমি চব বস্তু ডিছকাছ কৰি ল'ম। ক্লাছৰ টাইমিংটো এনেকুৱা হ'ব, মই ভাবিছোঁ 8:15 PM পৰা ৰাতি কৰিম বুলি ভাবিছোঁ, কাৰণ ৰাতি চব ফ্ৰী থাকে 9:15 PM। কিন্তু যদি কাৰোবাৰ আকৌ কিবা প্ৰব্লেম হয়, বেলেগ ক্লাছ থাকে,
একো নাই, আমি টাইমটো আমি মানে সবৰ কাৰণে মিলাই ল'ম, ধুনীয়াকৈ মিলাই ল'ম, কাৰো যাতে একো অসুবিধা নহয়। যিসকলে পে'মেণ্ট কৰিছে তেওঁলোকক এটা এক্সট্ৰা হোৱাটছএপ গ্ৰুপত এড কৰা হয়, মানে যিসকলে পে'মেণ্ট কৰিছে অলৰেডি গম পায় এক্সট্ৰা হোৱাটছএপ গ্ৰুপ এটাত এড কৰা হৈছে, ক্লাছ ইলেভেন কেমেষ্ট্ৰি গ্ৰুপ বুলি এটা আছে। সেই হোৱাটছএপ গ্ৰুপটো কিয় খোলা হৈছে, কাৰণ তাত ফাৰ্ষ্ট কথা ক্লাছৰ ইনফৰ্মেশ্যন দিয়া হয় কোনটো টাইমত ক্লাছ হ'ব, তাৰ লগতে PDF দিয়া হ'ব, PDF নোটছ। কাৰণ চোৱা এতিয়া তোমালোকে বহুতে ৰেফাৰেঞ্চ বুক কিনিব নোৱাৰা বা টাইম নাই ইমান ডাঙৰ ডাঙৰ কিতাপগাল পঢ়ি থাকিবলৈ, চ' মই ক্লাছত কি কৰিম, NCERT মই NCERT বুক প্লাছ ৰেফাৰেঞ্চ এই দুইটা মিলাই পেলাই মই স্পেচিয়েল নোটছ বনাম, চব চেপ্টাৰ ৱাইজ হ'ব, আৰু সেই নোটছবিলাক অকল এই গ্ৰুপটোতহে শ্বেয়াৰ কৰা হ'ব, ক্লাছ ইলেভেন হোৱাটছএপ গ্ৰুপটোত। সেইটো কাৰণে PDF নোটছটো তাত দিছোঁ। আৰু যে ক'লোঁ টিউজডে আৰু ৱেডনেছডে ক্লাছ হ'ব, আমি একমাহমান পিছৰ পৰা এইটো কৰিম, তাৰ লগতে আৰু এটা দিন ক্লাছ কৰি ল'ম ফ্ৰাইডে মানে, কিন্তু প্ৰথম আমি দুদিন দুদিনে ক্লাছ কৰোঁ কাৰণ ইমান বেছি লোড দিব মন নাই, পিছত ফ্ৰাইডেও ক্লাছ কৰিম। তোমালোকে কেতিয়াও নাভাবিবা যে মই মোৰ ফালৰ পৰা কম কষ্ট কৰিম, মই যিমান পাৰোঁ কৰিম, লাগিলে এনেকুৱাও কৰিম পিছত মই ইউটিউবতো তোমালোকক প্ৰেক্টিচ ছেশ্যন ৰাখি দিম এক্সট্ৰাকৈ, যিসকলে ক্লাছ কৰে সিহঁতৰ কাৰণে হ'ব, এক্সট্ৰাকৈ লাগিলে প্ৰেক্টিচ ছেশ্যন ৰাখি দিম, হৈ গ'ল, এইটো বাৰু পিছৰ কথা, কিন্তু প্ৰথম আমি এই দুদিন ক্লাছ কৰিম ভালদৰে। তাৰ লগতে আৰু এটা কথা, ক্লাছ হ'ব ক'ত সেইটো চবেই জানিব বিচাৰি আছে, ক্লাছ হ'ব মই যি মানে যিমান চাই আছোঁ টিচমিণ্ট এপটো, মই চেষ্টা কৰি আছোঁ কেনেকৈ মানে কৰিব লাগে চবকে, আৰু এইটোক লৈ কোনো চিন্তা কৰিব নালাগে যে বহুতে এইটো এপৰ নামেই শুনা নাই। মই কি কৰিম, ক্লাছ যোনদিনা হ'ব তাৰ দুদিন এদিন আগত আমি কথা পাতিম চবেই, 14 জুলাই দিনা সেই হোৱাটছএপ গ্ৰুপত যোন যোন আছে হোৱাটছএপ গ্ৰুপৰবিলাকৰ লগত, সেইদিনা মই কি কৰিম, এই টিচমিন এমটোৰ বিষয়ে কৈ দিম যে কেনেকৈ ইনষ্টল কৰিব লাগে, কেনেকৈ এইটো ৰান কৰে, গোটেইবিলাক মই কৈ দিম ধুনীয়াকৈ তাতে, ক্লাছ মানে তাতে আমাৰ ক্লাছ হ'ব ৰেগুলাৰলি। আৰু ইয়াত এনেকুৱা ভাল ভাল ফিচাৰ আছে, ইয়াতে লাইভ ক্লাছ হয়, ক্লাছবিলাক আমাৰ লাইভ ক্লাছ হ'ব, তোমালোকে ডাউট সুধিব পাৰা, তাৰ লগতে এইটো ৰেকৰ্ডেড থাকি যায় ক্লাছটো, মানে কাৰোবাৰ ধৰা সেইদিনা ক্লাছটো মিছ হ'ল, তুমি পিছত আহি সেইটো ক্লাছ চাই ল'ব পাৰা, সেইটো এটা ভাল সুবিধা হয় এইটো এপত। গতিকে সেইখিনি সুবিধা সবৰ কাৰণে উপলব্ধ হ'ব যিসকলে ক্লাছটো লয়। আৰু আকৌ কৈছোঁ, ক্লাছ ল'বলৈ লাষ্ট ডেট 12 জুলাই হয়, যিমান জল্দি পাৰি পে'মেণ্ট কৰি দিয়া, কাৰণ ছিট একদম লিমিটেড আছে, আৰু পে'মেণ্টৰ কিমান হয় তোমালোকে জানাই, 1200, ঠিক আছে, 1200 ৰুপিজ। আৰু ক'ত পে'মেণ্ট কৰিব লাগে মই ডেছক্ৰিপশ্যনত লিংক দি থৈ দিম, হ'লেও বাৰে বাৰে সুধি থাকে চবেই যে ক'ত পে'মেণ্ট কৰিব লাগে, চোৱা কৈ দিছোঁ, গুগল পে' বা ফোন পে' কৰিব পাৰা এইটো নাম্বাৰত, 8638987814, সেইটো নাম্বাৰত গুগল পে' বা ফোনপে' কৰিব পাৰা। তাৰ লগতে কাৰোবাৰ যদি বেংক একাউণ্টত দিব মন আছে ন, বেংক একাউণ্টৰ ডিটেইলছ ডেছক্ৰিপশ্যনত মই দি থৈ দিম, তাতে তোমালোকে বেংক একাউণ্টত দি দিব পাৰা, মোক কোনো কথা নাই, ঠিক আছে। আৰু দি পেলাই মোক এটা স্ক্ৰীনশ্বট পঠাই দিবা, স্ক্ৰীনশ্বট তোমালোকে এইটো নাম্বাৰতো পঠাব পাৰা, 8638987814, বা এইটো নাম্বাৰতো পঠাব পাৰা, 7035334693, স্ক্ৰীনশ্বট এটা পঠাই দিবা, তাৰপিছত তোমালোকক গ্ৰুপত এড কৰি দিয়া হ'ব।